চাওতে চাওতে 2023 বর্ষই মেলারে মাগিছে আৰু 2024 বর্ষই ভৰি দিছে আজি বছৰৰ প্ৰথমটো দিন কি আশা কি প্ৰত্যাশা লৈ এই নতুনৰ আগমন আমি সেই সম্পৰ্কে বিভিন্ন জনৰ প্ৰতিক্ৰিয়া লবলৈ চেষ্টা কৰিম আমি তেজপুৰ চহৰত উপস্থিত আছোঁ মই এখন চাহৰ হোটেললৈ সোমাই আহিছোঁ আৰু পৰিৱেশ দেখুৱাইছোঁ বিভিন্ন লোক ইয়াত আছে তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া লওঁ মই পৰিৱেশ দেখুৱাইছোঁ এনেদৰে এতিয়া আজিৰ এই বছৰৰ প্ৰথম দিনটোত ওলাই আহিছে বিভিন্নজন মই একাশ লোকক দেখা পাইছোঁ তেওঁলোকে বছৰৰ প্ৰথম দিনটোত এতিয়া সতীৰ্থ সৈতে চাহৰ মজি জমা উঠিছে কি ক'ব নতুন বছৰ কি আশা প্ৰত্যাশা প্লেন কৰে নেকি কোনো প্লেন নাই নতুন পৰিকল্পনা একো নাই তেনেকুৱা বাছ যেনেকৈ আছে তেনেকৈ চলি গ'লে হ'ল লাইফটো পৰিৱেশ দেখুৱাইছোঁ তেজপুৰৰ পৰা এনেদৰে এতিয়া বিভিন্ন লোক আহি উপস্থিত আৰু আমাৰ লগত জয়ন্ত সোণোৱাল আছে মই দেখা পাইছোঁ সৰ পৰিয়ালে তেখেতে ওলাই আহিছে বছৰৰ প্ৰথম দিনটোত কি ক'ব পৰিয়ালৰ লগত দেখিছোঁ চাহৰ মজলিছ জমা ৰাখিছোঁ আমি নিউজ 18 অসমৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ 2024 বৰ্ষ নৱবৰ্ষ শুভেচ্ছা জনাইছোঁ ইংৰাজী আৰু সকলো যাতে ভালে কুশলে থাকক কাৰো বেমাৰ আজাৰ নহওক সম্প্ৰীতি মিলা প্ৰীতিয়ে চলক এই কামনা কৰিছোঁ আৰু লগতে আজিতো মাহো নৱবৰ্ষ শুভেচ্ছা জনাইছোঁ কেনেকুৱা নতুন কিবা পৰিকল্পনা আৰু যিহেতু আগন্ত মাঘ বিহু কিবা নতুন কিবা গীত আছে এইবিলাক গীত পাতটোৱে আমাৰ এইটোৱে আমাৰ পেচা আচলতে বজোৱা গীত মাত গোৱা বা লিখা মিউজিক কৰা গতিকে নতুন গীত ওলাই আছে নিউজ18 অসম নৰ্থ ইষ্টত দৰ্শকৰ বাবে যদি নতুন গান এটি গুনগুনাই দিয়ে ঠিক আছে এতিয়া আমি বহুত পুৰণা গীত এটা আচলতে আমি ৰিমিক্স কৰিছোঁ আগতে এইটো সৰৱজ চিনেমাৰ মহানন্দ মজিন্দাৰ বৰুৱাই গাইছিলে ৰিজিং জিং জিং ও পালে ও পা বিজে তই সোণৰে বতা গলেও যা বিজে তই কথা এ বুঢ়ীয়াই সাধুৰে আলমত ৰচিছো ও ফৰিং ধূলিয়াৰ কথা ৰিজিং জিং জি জিং জিং জি জিং সৰু মাই ৰিজিং জিং জি জিং জিং জি জিং ডাঙৰ মাই ৰিজিং জিং জি জিং জিং জি জিং সৰু মাই ৰিজিং জিং জি জিং জিং জি জিং ডাঙৰ মাই ও চেংকলি নিকলি কাঁহী বাতি নুধুলি ঐ কাঁহী বাতি নুধুলি ঠে পাতি নেখালি ভাত ও ৰুমাল চিলাই জানানে আমাক এখন দিবানে ভনী আমাক এখন দিবানে আমাৰ সৰু ভনীয়ে ৰুমাল চিলাই নেজানে ৰিজিং জিং জি জিং জিং জি জিং সৰু মাই ৰিজিং জিং জি জিং জিং জি জিং ডাঙৰ মাই কেতিয়া শুনিবলৈ পাব এইটো আমি এই বছৰৰ মানে 5 তাৰিখৰ পৰা 2024 5 তাৰিখে ৰিলিজ হ'ব ইউটিউবত জুনুকা এণ্টাৰটেইনমেণ্ট বুলি আৰু নতুন কি গীত কৰিছে আৰু নতুন গীত হৈ আছে কিছুমানে গাইছে আচলতে নিজৰ মনত নাথাকে লিখি দিওঁ আৰু মিউজিকৰ লৈ গুচি আৰু ৰাসত এটা আপোনাৰ গীতে ব্যাপক চৰ্চা লাভ কৰিছিলে সেইটো যদি আমি শুনিবলৈ পাওঁ এইটো আচলতে বহুদিনীয়া এটা গীত আছিলে আমি তৰালি শৰ্মাই গাইছিলে মই মিউজিক কৰিছিলোঁ মই লিখিছিলোঁ সংগ্ৰহ কৰিছিলোঁ হে শুনা সখী কোনে বজাই বাহি বৃন্দাবনৰ মাজে সখী কৃষ্ণই বজাই বাহি শুনা শুনে বজাই বাহি ধন্যবাদ জনাইছোঁ এয়া আছিল জনপ্ৰিয় শিল্পী জয়ন্ত সোণোৱাল নতুন বছৰৰ প্ৰথম দিনটোতে তেওঁ সপৰিয়ালে আহি এনেদৰে চাহৰ সোৱাদ লোৱা দেখা গৈছে আৰু পৰিকল্পনাৰ কথা তেওঁ দোহাৰিছে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা সোণোৱালৰ পৰিয়ালৰ লগতে তেজপুৰবাসী তথা অসমবাসীলৈও আমি হিয়া হোৱাৰ লগত এটা অভিনন্দন জ্ঞাপন কৰিছোঁ।